হাই হেল্ল' নমস্কাৰ ৱেলকাম টু মাই বেক টু মাই ইউটিউব চেনেল। চ' সেই গাইজ কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো খবৰ ভালে নিশ্চয় কৰোঁ। মোৰ খবৰো ভাল, আপোনালোকৰ মৰম ভাল পায় না আশীৰ্বাদত। ত' গাইজ আজি পুৱাই পুৱাই মানে ভিডিঅ'টো বনাইছোঁ। ত' মেইন কাৰণ হ'ল বহুতে গম পায় আৰু বহুতে গম নাপায়। ত' আমি নতুন দোকান দিয়া আৰু যিহেতু মই বৰ্তমান দোকানতে থাকোঁ, ত' ঘৰত নাথাকোঁ। ত' বিশেষকৈ মানে মই ব্লগিং ভিডিঅ' বহুত দিন ধৰি বনোৱা নাই। ত' বনাইছিলোঁ কাৰ ৱাছ কৰা, তাৰপিছত পলিচিং কৰা, ত' এইবিলাক ভিডিঅ' বনাইছিলোঁ। কিন্তু ব্লগিং ভিডিঅ' বহুত দিন ধৰি বনোৱা নাই। ত' ভাবিলোঁ মাজে মাজে ব্লগিং ভিডিঅ' দুটামান দিম। ত' সেই গতিকে আজি মৰ্ণিং টাইম পূৰা মানে শুই উঠিছোঁ। ত' চাৰিওদিশে মানে কুঁৱলী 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 হৈ আছে। ত' আমাৰ দোকানখন হৈছে লঠাগুৰি। ত' লঠাগুৰি মেইন চাৰিআলি পাব নালাগে, তেলডিপুটোৰ ফ্ৰণ্টত। ত' এইখিনিতে আমি গৈছোঁ কাৰ ৱাছ, আৰু মোৰ কাৰ ওপৰতে আছে। ত' নমাই দিম এতিয়া। ত' জাষ্ট উঠিছোঁহে, উঠি গৈ যাওঁ গা পা ধুই ৰেডি হওঁ। ত' পাক্কা 7টা বজাত দোকান খুলিম। সেইপিনে বৰ্তমান 6:30 হৈ গৈছে। ত' আজি উঠা অলপ লেট হৈছে, নহ'লে 5:30 এনেকুৱা মানত উঠি যাওঁ। ত' আজি অলপ লেট হৈছে। ত' সেই গতিকে ভাবিলোঁ ভিডিঅ'টো অলপ বনাওঁ নে কি কয়। ত' অকণমান পৰিৱেশটো দেখাওঁ। ত' এখন হৈছে আমাৰ দোকান, আমাৰ ৰেম। জাষ্ট উঠিলোঁ মই, এইটো মৰ্ণিং টাইম চাওক। মানুহবোৰ ঠাণ্ডাত দেখিছেনে কেনে বাইক লৈ ঘূৰিছে। চব ঠাণ্ডাত থহিয়া লাগি ফুৰিছে। ত' এতিয়া ব'লক মই গা পা ধুই ৰেডি হৈ আহোঁ। ত' গাইজ পূৰা ব্ৰাছ চ্ৰাছ কৰি কিনে মই গৈ আছোঁ গা ধুবৰ কাৰণে। আৰু মই গা ধুব গৈছোঁ বাবলুদাৰ ৰুমত দেই। ত' তাত গৈছোঁ গা ধুবৰ কাৰণে। আৰু মানে গাড়ী লৈ যোৱাৰ কথা আছিল। মানে মৰ্ণিং টাইম ন, অলপ খোজকাঢ়িলে ভাল হয়। সদায় গৈ থাকোঁ গাড়ী লৈ। ত' আজি মানে অলপ খোজকাঢ়ি যাওঁ। ত' কেনেকুৱা লাগে সেইটো কাৰণে খোজকাঢ়ি গৈ আছোঁ। ৰাতিপুৱা এইটো ভাগ কিন্তু চবে দেখা নাপায়। যিবিলাকে নেকি মানে কুম্ভকৰ নিচিনা শুই থাকে ঘৰত, সিহঁতে কিন্তু দেখা নাপায়। যিবিলাকে ৰাতি 10টা 11টা বজাত শুই উঠে, সিহঁতে ক'ত দেখা পাব। সদায় 5টা বা 6টা এনেকুৱা মানত শুই উঠিলে মানে এইটো ভাগ দেখা পোৱা যায়। ত' উঠিব 11টা 12টা বজাত। ত' এইটো ভাগটো নেদেখে ন। ত' এইটো এটা কিন্তু পূৰা নেচাৰেল পৰিৱেশ হয়। ত' এইটো ভাগ পূৰা মজা লাগে মানে। ত' আগতে মই দেখা নাছিলোঁ ভাই, এতিয়া দেখা পাই আছোঁ। আৰু এইফালে বিশ্বকৰ্মা মূৰ্তিবিলাক ইয়াতে থৈ। আৰু আজি মানে টাইম একদম নাই, যিহেতু বৰ্তমান 6:30 7টা বাজিবহি। ত' 7টা বজাত পাক্কা এখন টাটা নেক্সন এখন আহিব। ত' কালিয়ে কৈ থৈ গৈছে টাটা নেক্সন এখন আহিব। ত' 7টা বজাত মোৰ দোকান পূৰা ৰেডি কৰি থ'ব লাগিব। ত' দেৰি হৈ আছে, মানে গাড়ী লৈ যোৱাৰ কথা আছিল। কিন্তু কি হ'ব, ত' কুঁৱলীটো দেখি মানে অলপ এলাহ লাগি গ'ল। সেইকাৰণে খোজকাঢ়ি গৈছোঁ। ত' ফটাফট মোৰ কামখিনি মই নিজে কৰি লওঁ। তাৰপিছত গাড়ীখন আহিব, চাই থাকিব। মানে গা পা ধুই হৈ গ'ল আৰু মই ফটাফট গৈ আছোঁ, যিহেতু ফোন মাৰিছে টাটা নেক্সনখন আহি গ'ল। আৰু ধুমা ধুম গৈ আছোঁ এতিয়া। মানে কি হ'ব, পূৰা জল্দা জল্দি মানে। ত' শুই উঠা দেৰি হ'ল, ইয়াৰ ফল এয়া দেই। ত' গাড়ীত মানে জল্দা জল্দি আহিছিলোঁ। ত' মেইন কথা দাদাজন মানে গুচি গ'ল। ত' তেখেতৰ বোলে পূৰা ইমাৰ্জেঞ্চি আছিল, গুৱাহাটী যাব। ত' ইমান জল্দা জল্দি কোনেনো ইমান কি কৰিব কওকচোন বাৰু। ত' সেইকাৰণে গুচি গৈছে। ত' আবেলি মানে আহিব। ত' প্ৰথম গুৱাহাটী যাব। ত' টাইম বেছি নাই হাতত টেক্সি গ'ল। ত' বাৰু যিয়ে কি নহওক, ত' আবেলিলৈকে আহিব আৰু। ত' ইমানেই, তেখেত গুচি গ'ল আৰু মৰ্ণিং টাইম। আৰু এনেকৈ হৈ গ'ল ৰাতি কাকো নকৰোঁ খাতি, আৰু আহি গ'লোঁ মাংস নিবলৈ। ত' আজি বাৰ্থডে আছে। ত' কাৰ বাৰ্থডে আছে গম পাব, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি পুনৰ খানা খাই আছোঁ। তো আজি গাহৰি মাংস নহয় দিয়ক, আজি ব্ৰইলাৰ মাংস। ত' ইমানুহ বা বাৰ্থডে। ত' ইমানুহ বাই পইচা দিছে ফোনপে'ত। ত' বাবলুদা মই আজি আকৌ মানে খানা খাই দিছোঁ। ত' এয়া মাংস চাওক, আজি পূৰা টেষ্টি হ'ব মানে খানা। ত' দেখিছে নহয়। ত' পূৰা বাবলুদা মাংস আজি কেনেকুৱা হ'ব কোৱা। মজা হ'ব মজা। বৰদি দিছে। ত' পূৰা দিনটো দেখিছে মোৰ ৰাতিপুৱাৰ পৰা মৰ্ণিঙৰ পৰা মই ব্লগিং আৰম্ভ কৰিছিলোঁ। ত' বাকীখিনি দেখাব নোৱাৰিলোঁ। ত' ৰাতি হৈ গ'ল। ত' আজি খোৱা বোৱা মই দেখাই দিম।
তো হেপী বাৰ্থডে আইমিনু বা। তো বহুত বহুত শুভকামনা থাকিল তোমাৰ জন্মদিনটোলৈ আৰু আইমিনু বা বাৰ্থডে তো বাৰ্থডে কৰি হেপী বাৰ্থডে বুলি হেপী বাৰ্থডে। তো বাবলুদাই ক'লে হেপী বাৰ্থডে বুলি। তো মই ফটো দেখাই দিছোঁ আইমিনু বা। তো হেপী বাৰ্থডে বহুত বহুত মানে শুভকামনা থাকিল আৰু। তো খাই বৈ লওঁ তাৰপিছত আকৌ দেখাই আছোঁ। খাই হৈ গ'ল আৰু এয়া চবে খালেই অকল কেনেকুৱা লাগিছে বনাইছে কোনে আকৌ মই বনোৱা নাই বাৰু বাপুৱে বনাইছে তো পূৰা তো গাইজ তো আজিলৈ ইমানতে এৰিলোঁ। তো পুনৰ দিন নতুন ভিডিঅ' দিয়া প্ৰতিশ্ৰুতি মাজে আজিলৈ ইমানতে টাটা এণ্ড বাই বাই। কালি আকৌ লগ পাম দেই নেক্সট ব্লগিং।